Hi guys, welcome my YouTube channel. Aro aji ekdom mon nasile video banabo bhabilu ki apunar logor karone video tu start kori diam. Finally basor porai video tu start korilu. Finally fancy bazar ahi palu ami aro ami ami mane ami gute ekejoni aisho aro pisot pehi jano aisho. Ahi ase bortoman ahi kona ami footpathat rokhi asu. So gad mane ki biya biya lagise aro biyar bazar kori paisu khorare biya. To apunar logor kahi dekhim. Fancy bazar ro bitor diya hanai aji fancy bazar ahisu ar iyate mane eta jewelry ekku nolo etia bortoman ami kapur lom matching war bisot hari dukanot ahi golu sabera ar iman dhuna dhuna collection dekhai ase mu apnalok oman dekhai ase bahut dhuna dhuna guys mane kuntu long kuntu nolo ine ko lagise so yare major pora ki beta lom apnalok aji ne dekha moi biya dina pindi kene dekhai ase ar apnalake collection sak iyate bahut dhuna dhuna ar apnalok dita bahile sabera tahi jabo ar ji collection lage taki pabo Dada jane bahut dhuniya dhuniya collection amak dekhai asile so amar enaka mane phale laga nasile manuhe je koy odhik masot bogoli kona same tenekua hoisile amar mane jimman phal phal collection asile gutte ami sabor karone ready aro ami gutte efalo pora ekhon ekhon koy enake sai asu tar pore mane kiba eta ami final kori maru tothabito mane prothomote gutte sai lom tar pisote lom karon aro range buro bahut beshi yate mane 5000 or uporot sob phari asile তো এতিয়া নলন তো কালেকশন কি আপোনালোকক দেখাও দিছো আৰু আমিও চাই আছো লগতে ইয়াৰ পৰাই কিবা লৈ লম আৰু আমি মিলাই কেনে তো আপোনালোকে চাই থাকক আপৰে এনেকুৱা এনেকুৱা কালেকশন দেখাইছে মূৰটো গুত্তে লব মন গৈছে মানে ইমান নলম আজি আমি তিনিটা আহিছো আৰু মানে আমি তিনিটাৰ কাৰণে লম সারিখন বা তিনিখন হাৰি লম তথাপিতো গুতে একফালৰ পৰা আমি চাইছো তো ফাইনালি মোৰ মানে এখন মান পছন্দ লাগিছে হেতু কাৰণে মই এনেকে পিন্ধি পিন্ধি ট্রাই কৰি কেনে সাম আৰু যদি মোৰ পিন্ধাৰ পিছত যদি মোৰ বেছি ভাল লাগে তো মই লৈ লম এখন এখন কে এটা ট্রাই কৰিম গুটেখিনি নেদেখাও কাৰণ ইয়াতে ভিডিও কৰা এলাউ নাই সো মই কৈ কৈ অলপ সলপ ভিডিও বনাইছো আপোনালোকক দেখাবৰ কাৰণে হেতু কাৰণে মই আৰু আপোনালোকে কমেন্টত জনাব এখন হাৰি কেনেকুৱা লাগিছে হাৰি লৈ গৈ গল এতিয়া আমি জুৱেলাৰি লব গৈ আছো So aro dress sabo ase dress sam dress sai kene mane jewelry lo to apnalokok dekhai asu ahi gelo sidhai AC market yate mane kiba selwar sam jodi pasondo ahe loi lo tar pisote ami jewelry kina start kordim aro sandal or dukanot jabo ase guys mor favorite dukan khono jor pora moi kapur lo so yate eta ami selwar sam ki notun collection ahise aro apnalokok dekham এতিয়া আমি কাপড় আৰু জুৱেলাৰি লোৱা হৈ গ'ল এতিয়া জুতা লব আহিছো আহিছো আমি এমএম বেগ হাউচ ইয়াতে আৰু বহুত জানে আপোনাৰ লগে কিমান কালেকশ্যন থাকে মই অকণমান আপোনালোকক দেখাই দি আছো সৈজো কৰিছো এটা দাম তো গাইস ইমান সোয়ার পিছত মই মানে এজুর এনে সিম্পল সাই ললো আৰু ইমান বেছি ভাল লগা নাছিলে মোৰ আৰু পূজাত থাকি ভাল কালেকশন বুৰ হেকে হৈছে মোৰ আজি একো ভাল লগা নাই তো মানে দিবালি কিবা নতুন কালেকশন আহিব বুলি কৈছে মই নতুন কালেকশন এদিন চাব আহি কিবা লৈ যাম ভাল লাগিলে অবস্থা নাই গৰমত আইসক্ৰিম কিনি লৈছো গাইস খাই লৈ পুৰা খৰজাম আৰু অকল মই খোৱা নাই এটো ফলে এইজনী খুশি আছে আৰু সাই সাল আৰু এহে দুটা সাপ খুজি কেনে তুল খুজি লৈছে লৈ কেনে বহি আছে আৰু মই যিখন তুল খুজি কেনে বসি মই বদমাছ দোকানীটো লৈ গুচি গৈছে আমাৰ খাই গৈছে বজাৰ কৰি কৰি টাইমটো তথাপিতো আমাৰ কাৰণে কমে হৈছে সব শপিং কৰা হৈ গৈছে আজি কিন্তু চেণ্ডেল ল'ব নোৱাৰিলোঁ আৰু এদিন আহিব লাগিব নাই মই জুৱেলাৰী হৈছে তাই খালি জুৱেলাৰী লোৱা নাই জুৱেলাৰীৰ কাৰণে আৰু এদিন আহিব আৰু চেণ্ডেলৰ কাৰণে আহিব মই অকল চেণ্ডেলৰ কাৰণে আহিম আৰু বেটা আৰু বেটীৰ কাৰণে ড্ৰেছ ল'ব আছে তো সিহঁত দুটাৰ কাৰণে আহিব লাগিব অলমষ্ট এই দুজনী হৈ গৈছে এতিয়া উবেৰ ৰখি আছোঁ আইচক্ৰিমো খাবৰ মন যোৱা নাছিলে এনেকুৱা কমাৰখন বিকাইছে এইজনী দম দি খুৱাইছে গাইজ বজাৰ চজাৰ কৰা হৈ গ'ল আৰু আমি এতিয়া ঘৰ গৈ আছোঁ উৰেণীয়া সেইটো ওপৰত দি আহি আছোঁ তো এতিয়া আৰু কি দেখাম আপোনালোকক দেখাব লগা বস্তু একোৱে নাই কাৰণ বিয়াৰ দিনাই পিন্ধিলে আপোনালোকে দেখা পাবহে এতিয়া চিধা আৰু খৰজা চকমাৰ বিষত থাকিব পাৰে আৰু মোৰ সদায় এনেকুৱা হয় গাড়ীখনত মানে অকণমান আমাৰ লগত চাৰিটা আছোঁ কাৰণে সদায় মোক এই ড্ৰাইভাৰ দাদাৰ লগত বহাই দিছে আৰু সদায় মই আগৰ চিটখনতে বহোঁ সিহঁতে মোক এনেকুৱাই বিলে কৰে
আপোনালোকৰ ভিডিওটো চাই কেনেকুৱা পালে কমেন্টত জনাব আৰু আজি লৈকে ইমানটোৱে ভিডিওখিনি থাকিব আৰু বেছি বনাই নাথাকো কাৰণ বহুত গাও বেয়া লাগিছে আজি ৰাতিপুৱাৰ পৰাই নাজানো গাটো কিয় আমাক বেয়া লাগিছে আৰু এতিয়া মই আম্মাহাতৰ ঘৰত যাম সিধা কাৰণ জিহান আৰু জান্নাতক আম্মাহাতৰ ঘৰত থৈ আহিছো আৰু স্কুটিখনো মই মানে আধা ৰাস্তাত মানে দোকানতে থৈ আহিব লগা হৈছে তো তাৰ পৰা স্কুটি লৈ যাম কারণে এটাই মই ভিডিওটো এন্ড করো যেতিয়া মই গাড়িখন চলালে আর ভিডিও করব নোৱাৰিম আজিলৈকে বাই বাই গাইজ গুড নাইট।